নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে ইংৰাজী নৱৰ্ষৰ শুভেচ্ছা জনাই পেলাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকে ভিডিঅ'টো দেখিছে মই ইয়াতে সৰুৰ ওচৰৰ ফিছাৰীটো মাতি পেলাই আছোঁ এই ফিছাৰীটো মই সম্পূৰ্ণৰূপে পুতি পেলাম ঘৰৰ ওচৰৰ কাৰণে অসুবিধা হৈছে ঠাইৰখিনিৰ অসুবিধা হৈছে তো ইয়াতে পুতি পেলাই মই ইয়াতে গছ গছনি যেনে তামোল কল এনেকুৱা ধৰণৰ লগাই দিম বুলি ভাবিছোঁ আৰু পথাৰত মই এটা ফিছাৰী খান্দি আছোঁ আৰু সেই ফিছাৰীটো মই মীন পালনত ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ অকণমান ব্যৱসায় ভিত্তিত কৰিব চেষ্টা কৰিছোঁ তো বছৰৰ প্ৰথমটো কাম মই আৰম্ভ কৰিছোঁ নতুন বছৰ নতুন পৰিকল্পনা গতিকে নাজানো কিমানখিনি সফল হওঁ মীন পালনত মোৰ ইমানখিনি এক্সপিৰিয়েঞ্চ নাই যদি কোনোবাই মীন পালনৰ লগত জড়িত ব্যক্তিয়ে মোৰ ভিডিঅ' চাই আছে আপোনালোকৰ এক্সপিৰিয়েঞ্চখিনি মোৰ লগত শ্বেয়াৰ কৰিব পাৰে তো তাত মই আপোনাৰ গাহৰি দুটামান ৰাখিম লগতে শাক এটামান ৰাখিম আৰু মীন পালনটো অকণমান ব্যৱসায় ভিত্তিত কৰিব বিচাৰিছোঁ মানে আশা কৰিছোঁ আৰু কিমানখিনি সফল হওক সেইখিনি মই সময়ত গম পাম তো ইয়াতে আপোনালোকে দেখিছে পথাৰত মই জেচিপি লগাইছোঁ আৰু ট্ৰেক্টৰখিনি নিজৰে গতিকে জেচিপিখিনি অকণমান খৰচাখিনি হ'ব আৰু জেচিপি লগোৱাটো তো ইয়াতে মই ডাইৰেক্ট দ বনাব দিয়া নাছিলোঁ তেওঁলোকে বনালে তো এইখিনি মাটি মই তাতে নি পেলাই সৰুৰ ওচৰৰ ফিচাৰীটো পুতি আছোঁ সৰু চ'ৰা ফিচাৰীটোত মানে কি মাছ ডাঙৰ নহয় আৰু আৰু ঠাইখিনিও কম যে আৰু লগতে বহুত বছৰ হৈ গ'ল পঁচিছ ত্ৰিছ বছৰ হৈ গ'ল তো মাছ দিলেও এতিয়া ডাঙৰ নহয় বহুত বেছি তলত বোকা হৈ গ'ল তো বোকা হোৱা কাৰণে মাছবিলাকৰ বেমাৰ হয় আৰু ইমান বছৰটো এটা ফিছাৰীত যদি চাফ চিকুণ নকৰে আৰু এইবাৰ তাতে মেটেকা আছিল মেটেকা থকাৰ বাবে তিনি চাৰি কিলো মাছ এটা মাছো খাব নাপালোঁ সেই গতিকে ভাবিলোঁ পথাৰতে বনোৱা যাওঁতে ৰ'দো ভালকৈ পৰে লগতে শাক কেইটামান ৰাখিম দুটামান গাহৰি তাৰ ওপৰতে গঁৰাল বনাই পেলাই ৰাখিম আৰু মাছটো অকণমান ব্যৱসায় ভিত্তিত কৰিব চেষ্টা কৰিম আপোনাৰ গাহৰি পালনত কি হয় কেতিয়াবা গাহৰিটো আমি বিক্ৰী কৰিব চেষ্টা কৰিও বিক্ৰী কৰিব নোৱাৰোঁ দানৰ বাবে পইচা লাগে তো তেনেকুৱা ধৰণৰ যদি আমি অসুবিধা পাওঁ তেতিয়াহ'লে হাঁহ বা আপোনাৰ মাছ এইবিলাক বিক্ৰী কৰিবৰ কাৰণে ইমান এটা অসুবিধা নহয় আপোনালোকে নিশ্চয় গম পাইছে গাহৰি পালনটো কৰি পেলাই গাহৰি পালনত প্ৰফিট আছে কিন্তু আপুনি যেতিয়াই তেতিয়াই বিক্ৰী কৰিব নোৱাৰিব পাৰে বেপাৰীক আপুনি মাটি মাটি কেতিয়াবা বহুত বেছি সময়ৰ মানে কি আমাৰ গুচি যায় তো দানা কিনিব যদি আমাৰ হাতত পইচা নাথাকে তেতিয়াহ'লে গাহৰিকটো দানা খুৱাব পৰা বা দানা দানা কিনি পেলাই আমি খুৱাব পৰা অকণমান অসুবিধা হয় সেই গতিকে যদি আপোনাৰ আৰু বেলেগ ব্যৱসায়ো থাকে বহুত বেছি নহয় ধৰক এতিয়া আপুনি হাঁহ পঞ্চাছটা ৰাখিলে আপুনি যদি এটা হাঁহত এতিয়া যি দাম পাঁচশ টকা ছশ টকা এনেকুৱা ধৰণৰ হৈছে যদি নিজৰ ফিছাৰী থাকে বা পথাৰত যদি আপুনি হাঁহখিনি ৰাখিব পাৰে তেতিয়াহ'লে খৰচাটো কমি আহে আৰু সেই উদ্দেশ্যেৰে ভাবিছোঁ কি এইবাৰ অকণমান হাঁহ পালনটোও কৰি চাওঁ লগতে মীন পালনটোও কৰি চাওঁ ইমানখিনি এক্সপেৰিয়েঞ্চ নাই তথাপিও নতুন বছৰ নতুন আশা নতুন পৰিকল্পনা লৈ পেলাই কামটো আগবাঢ়ি আগবাঢ়িব চেষ্টা কৰিছোঁ আৰু কামটোত হাতত লৈছোঁ আৰু এই ফিছাৰীখিনি মই সম্পূৰ্ণৰূপে বকাই পেলাইছোঁ আৰু ভাবিছোঁ কি হয় যিমানখিনি আশা কৰোঁ তেনেকুৱাতো নহয় তথাপিও মই চেষ্টা কৰিছোঁ যেন এই কামত মই সফল হওঁ আৰু সেই উদ্দেশ্যেৰে মই কামত আগবাঢ়িছোঁ আৰু যদি আপোনালোকে আপোনালোকৰ এক্সপিৰিয়েঞ্চখিনি যিসকলে মীনপালৰ লগত জড়িত হৈ আছে তেওঁলোকৰ যদি এক্সপিৰিয়েঞ্চখিনি মোৰ লগত শ্বেয়াৰ কৰে তেতিয়াহ'লে নিশ্চয় মই উপকৃত হ'ব পাৰিম আৰু সেইখিনি কৈয়ে মই আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ